নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা ৰন্ধন গেছৰ চিলিণ্ডাৰ ড্ৰাম ফ্ৰাক প্ৰতিটো চিলিণ্ডাৰ মূল্য 100 টকাৰ হ্ৰাস পাইছে আন্তৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীয়ে কৰিছে এই ঘোষণা প্ৰতিটো চিলিণ্ডাৰ মূল্য 852 টকা দুদিনীয়া সূচীৰে শুকুৰবাৰলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 18,000 কোটি টকাৰ উন্নয়নৰ পত্ৰালৈ প্ৰধানমন্ত্ৰী মোদী অসমলৈ আহিছে বিয়লি 4 বজাত তেজপুৰ বিমানবন্দৰত অৱতৰণ কৰি কাজিৰঙালৈ যাব প্ৰধানমন্ত্ৰীগৰাকী শুক্ৰবাৰে নিশাটো কাজিৰঙাত আৰক্ষী অতিথিশালাত কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে আনহাতে শনিবাৰে পুৱা 5:30 বজাতে প্ৰধানমন্ত্ৰী কাজিৰঙা ভ্ৰমণ কৰিব কাজিৰঙা কহৰা বনাঞ্চলৰ মিহিমুখত প্ৰায় 2 ঘণ্টা ধৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ সৌন্দৰ্য উপভোগ কৰিব 9 মাৰ্চত যোৰহাটৰ মেলেং মেটেলি পথাৰত জনসভাত ভাগ লবলৈ এখন বিশেষ বাহনত যাব প্ৰধানমন্ত্ৰীগৰাকী ইতিমধ্যে সুন্দৰকৈ সজাই তোলা হৈছে মণ্ডপ কেইবা হাজাৰ লোকে একেলগে ভাগ লব পৰা ব্যৱস্থা আছে এই মণ্ডপত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম আগমনক লৈ বন্ধ কৰি দিয়া হ'ল সাপ্তাহিক বজাৰ তেজপুৰ মিছন চাৰিআলিত বজাৰ বহিবলৈ বন্ধ কৰিলে প্ৰশাসনে সপ্তাহৰ শুক্ৰ আৰু মঙলবাৰে অনুষ্ঠিত হয় এই বজাৰ কলিয়াবৰৰ হাতীগাঁৱত প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ সময়তে বিৰোধী ঐক্যমঞ্চ কা বিৰোধী আন্দোলন কা প্ৰত্যাহাৰৰ দাবীত অৱস্থান ধৰ্মঘট ষোল্লটা ৰাজনৈতিক দলৰ শীৰ্ষ নেতৃত্বৰ লগতে দলীয় কৰ্মীৰ আজি প্ৰকাশ পাব কংগ্ৰেছৰ প্ৰথমখন প্ৰাৰ্থী তালিকা কংগ্ৰেছৰ উত্তৰ প্ৰদেশ ছত্তীশগড় আৰু কেৰালা প্ৰাৰ্থী ঘোষণা হ'ব 11 মাৰ্চত প্ৰকাশ পাব অসমৰ প্ৰাৰ্থী তালিকা মহাশিৱৰাত্ৰিৰ দিনটোত নগাঁও লোকসভা নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই পুৱাই বেবেজীয়া মাহৰিয়াটি হৰিহৰ দেৱালয়ত সেৱা লৈ ৰহাৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰ চলায় এইবাৰ নগাঁও লোকসভা সমষ্টি বিজেপি দখললৈ যোৱাটো এক প্ৰকাৰ নিশ্চিত বুলি মন্তব্য কৰে সুৰেশ বৰাই নগাঁও লোকসভাত কংগ্ৰেছ ফেক্টৰ নহয় এইদৰে মন্তব্য কৰিছে সুৰেশ বৰাই আনহাতে ৰহা সমষ্টি বিধায়ক শশীকান্ত দাসেও মহাদেৱৰ ওচৰত সেৱা জনাই নগাঁও লোকসভা বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাক সমৰ্থন জনাই বিজেপি জয়ী হোৱাটো নিশ্চিত বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু AIDF-ৰ মুৰব্বী বদৰুদ্দিন আজমলক তীব্ৰ সমালোচনা কৰে কংগ্ৰেছী সাংসদ গৌৰৱ গগৈ আজমলৰ ভিতৰতে মুখ্যমন্ত্ৰী আত্মা লুকাই আছে বুলি কটাক্ষ কৰে আজমল আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এনেদৰে মন্তব্য কৰে আজমলৰ তলাচাবিহে মুখ্যমন্ত্ৰীৰ ভৱিষ্যত নিৰ্ধাৰণ কৰে বুলি কৰে সমালোচনা নিজৰ প্ৰাৰ্থিত্বক লৈ চলি থকা বিতৰ্কত আমনি পাইছে সাংসদ গৌৰৱ গগৈ মুখ্যমন্ত্ৰী উদ্দেশ্যে প্ৰণোদিতভাৱে বিগত কেইবামাহ ধৰি তেওঁৰ প্ৰাৰ্থিত্বৰ বিষয়টো আলোচনা কৰি আছে বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে নেতৃত্বই য'তে প্ৰাৰ্থিত্ব দিয়ে তাৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও কৰে ঘোষণা ধুবুৰী সমষ্টিৰ ৰকিবুল হুছেইনৰ হাতত বদৰুদ্দিন আজমল পৰাস্ত হোৱাটো নিশ্চিত বুলি মন্তব্য সাংসদ গৌৰৱ গগৈৰ দিছপুৰৰ পৰা বিজেপিক আঁতৰাবলৈকে বদৰুদ্দিন আজমলক পৰাস্ত কৰিবলৈ ধুবুৰী ৰাইজে সিদ্ধান্ত লোৱা বুলি কলে সাংসদগৰাকীয়ে এবাৰ কংগ্ৰেছী বিধায়কক প্ৰশংসা শৰ্মা সৰকাৰৰ কেবিনেট চৰকাৰৰ কেবিনেটৰ মন্ত্ৰী নন্দিতা গাৰ্লুছাৰ দুটা কংগ্ৰেছ বিধায়ক যাদৱ স্বৰ্গীয়াৰীক শক্তিমন্ত্ৰী নন্দিতা গাৰ্লুছাৰ ভূয়সী প্ৰশংসা কংগ্ৰেছেৰে বিজেপিলৈ যাব বুলি চলি থকা চৰ্চাৰ মাজতে বিধায়ক স্বৰ্গীয়াৰীক মন্ত্ৰী নন্দিতা গাৰ্লুছাই কৰিছে প্ৰশংসা লোকসভা নিৰ্বাচনত কমেও 3 লাখ ভোটৰ ব্যৱধানত বিজয় হ'ব বুলি দাবী কৰিলে বিজেপি সাংসদ দিলীপ শইকীয়াই দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী সাংসদ দিলীপ শইকীয়া উন্নয়নে এইবাৰ নিৰ্বাচনৰ মূল মন্ত্ৰ বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে যৌথ বিৰোধী ঐক্যক এক অমাংগলিক এলায়েন্স আখ্যা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰোধীয়ে কোনো ৰোডমেপ একশ্যন প্লেন নাই এনেদৰে কটাক্ষ কৰে প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানৰ পিছতে আকৌ ধুমুহা অহাৰো ইংগিত দিয়ে সভাপতি ভৱেশ কলিতাই জুবিন গাৰ্গে নাগৰিকত্ব সংশোধনী বিধেয়ক আইন সন্দৰ্ভত কৰা মন্তব্যক লৈও প্ৰতিক্ৰিয়া কৰে ভৱেশ কলিতাই দেশৰ আইনৰ ওপৰত আদালতৰ বাহিৰে হস্তক্ষেপ কৰাৰ কাৰো অধিকাৰ নাই বুলি দৃঢ় মত প্ৰকাশ কৰে ভৱেশ কলিতাই কা কাৰ্যকৰী হ'বই বুলি স্পষ্টকৈ কৰে ঘোষণা বৰপেটা সমষ্টিত অসম জাতীয় পৰিষদৰ দুলু আহমেদৰ প্ৰতিদ্বন্দ্বিতাক লৈ মুখ খুলিলে সভাপতি লুৰিণজ্যোতি গগৈ টিকেটক লৈ সেই সিদ্ধান্ত বিৰোধী ঐক্যমঞ্চৰ ভিতৰত লোৱা হ'ব বুলি ঘোষণা কৰে লুৰিণে গুৱাহাটী যোৰহাটত কাক টিকেট দিয়ে সেইটো সিদ্ধান্ত কংগ্ৰেছৰ বুলিও কৰে মন্তব্য আগন্তুক লোকসভা নিৰ্বাচনক লৈ কঁকালত টঙালি বান্ধিছে BPF দলে দৰং ওদালগুৰি লোকসভাক নিজাকৈ নিৰ্বাচন খেলিবলৈ সাজু BPF এই মন্তব্য বিধায়ক চৰণ বড়োক UPPLৰ ভোট এইবাৰ BPFয়ে লাভ কৰিব বুলিও কৰে দাবী দলটোৱে নতুন দৰং ওদালগুৰি সমষ্টিত আমাৰ ভোট বেছি হৈছে আমি যোৱা 5 বছৰত মঙলদৈ লোকসভা সমষ্টিত কি কৰিলে তাৰ বিচাৰ কৰিম BPFৰ সৈতে আমাৰ মিত্ৰতা নহয় এই মন্তব্য কৰিলে দৰং জিলা কংগ্ৰেছৰ সভাপতি মাধৱ ৰাজবংশীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপি চৰকাৰৰ প্ৰশংসাত পঞ্চমুখ বিৰোধী বিধায়ক সুজান উদ্দিন বৰাকৰ 2 লোকসভা সমষ্টিত বিজেপিৰ 2 প্ৰাৰ্থী পৰিমল শুক্লবৈদ্য আৰু কৃপানাথ মল্লাক কাষত বহাই চৰকাৰী পক্ষৰ বিধায়কৰ নিচিনাকৈ চৰকাৰক প্ৰশংসা কৰিলে AIDF-ৰ বিধায়ক সুজান উদ্দিনে
ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নৃপেন দাসক গ্ৰেপ্তাৰ ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দাসক অমৃতপাল সিঙৰ জিম্মাৰ পৰা কাৰাগাৰতে জব্দ কৰিছিল বহু আপত্তিজনক সামগ্ৰী আৰু মোবাইল ঘটনা সন্দৰ্ভত পঞ্জীয়ন কৰা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় নৃপেন দাসক ইফালে ডিব্ৰুগড় কাৰাগাৰৰ কাৰাধ্যক্ষ নৃপেন দাসৰ বিৰুদ্ধে আছে বহু অভিযোগ লক্ষীমপুৰৰ কাৰাগাৰ তলতীয়া কৰ্মচাৰীৰ ওপৰত যৌন অতিশয্য চলোৱাৰো আছে অভিযোগ কাৰাগাৰৰ পৰা কাৰাবন্দী পৰিয়ালক দাবী ধমকিৰে ধন দাবীৰো অভিযোগ আছে নৃপেন দাসৰ বিৰুদ্ধে মৰণৰ বামুণবাৰীত ডকাইতি ঘটনা নিশা বাইকত অহা এটা ডকাইতে পিষ্টল দেখুৱাই ব্যৱসায়ীৰ পৰা লুটিলে 90,000 টকা তিনিআলিৰ গেলামাল ব্যৱসায়ী অশোক দাসে দোকান বন্ধ কৰি ঘৰলৈ গৈ থকা অৱস্থাতে ডকাইতে লুটি লৈ যায় ধনখিনি চৰাইদেউ জিলাৰ ৰাঙলী চকলীয়াত শিশু শ্ৰমিক উদ্ধাৰ চকলীয়া তিনিজন লোকৰ ঘৰত উদ্ধাৰ হৈছে তিনিটা শিশু শ্ৰমিক চৰাইদেউ জিলাৰ শ্ৰম বিষয়াৰ নেতৃত্বত চলা অভিযানত উদ্ধাৰ কৰা হৈছে শিশুকেইটা কামৰূপ ডিচি অফিচৰ মুখ্য সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে ভূমি সংক্ৰান্তীয় গোচৰত গ্ৰেপ্তাৰ হৈছে অৱসৰপ্ৰাপ্ত বিষয়া শৰীফুদ্দিন আহমেদ আহমেদক বামুণী মৈদামৰ ভাস্কৰ নগৰৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বৃহস্পতিবাৰে নিশা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছিল আহমেদক ডেৰ বছৰ পূৰ্বে চাকৰিৰ পৰা অৱসৰ লৈছিল শৰীফুদ্দিন আহমেদে ৰঙিয়াৰ মৰণজানত হিট এণ্ড ৰাণৰ ঘটনা নলবাৰী অভিমুখী অচিনাক্ত বাহনে মহতিয়ালে বাইক আৰোহীক দুৰ্ঘটনাত পূৰ্ণ মৃত্যু বাইক আৰোহীৰ দুৰ্ঘটনাত চূৰ্ণ বিচূৰ্ণ হ'ল লোকজনৰ শৰীৰ মৃত লোকজন নলবাৰীৰ বালিতেৰাৰ পদুম শৰ্মা বুলি চিনাক্ত কৰা হৈছে সোণাৰীত দুজন পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ কৰা হৈছে সোণাৰী পুৰণি টাওকাকৰ সমীৰ আহমেদৰ বাসগৃহত অভিযান চলাই দুজন পৰিমাণৰ ড্ৰাগছখিনি জব্দ কৰিছে আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি নাগালেণ্ড নামচাৰ মংগৰাব কন্যাকৰ লগতে সাজিয়া বেগম আৰু সমীৰ আহমেদকো আটক কৰিছে উত্তৰ গুৱাহাটীৰ শিলহাকোত পুনৰ অঘটন ডিভাইডাৰত খুন্দিয়াই তীব্ৰবেগী ডাম্পাৰ সোমাল ঘৰৰ চোতালত শিলহাকোৰ ক্ষতি কৰি ফলকত খুন্দিয়াই ভাঙিলে ঘৰৰ বেৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে ঘৰৰ গৰাকী পবিত্ৰ চৌধুৰী আৰু তেওঁৰ পত্নী ক্ষোভিত ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ নিউ বঙাইগাঁৱত কিশোৰী মৃতদেহ উদ্ধাৰ কিশোৰীৰ মৃতদেহ উদ্ধাৰক লৈ উত্তেজনা কিশোৰীগৰাকীক হত্যাৰ অভিযোগ পৰিয়ালৰ দুদিন পূৰ্বৰে পৰা নিখোজ হৈ আছিল কিশোৰীগৰাকী দৰং ওদালগুৰি লোকসভা বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই চলাইছে নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে নিশা কলাইগাঁৱৰ পৰিদৰ্শন বাংলোত 1,20,00,000 টকা এটি প্ৰেক্ষাগৃহৰ আধাৰশিলা স্থাপন কৰে লোকসভাৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে ঐতিহাসিক ডিগবৈ শোধনাগাৰৰ শোধন ক্ষমতা বৃদ্ধিৰ সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰৰ শনিবাৰে দেশৰ প্ৰধানমন্ত্ৰীয়ে যোৰহাটৰ পৰা ভাৰ্চুৱেলি শোধনাগাৰটোৰ শোধন ক্ষমতা বৃদ্ধিৰ প্ৰকল্পটোৰ শিলান্যাস কৰিব যাৰ বাবে ডিগবৈ জুবিলি ফিল্ডত চলাই আছে IOC-এ ব্যাপক প্ৰস্তুতি 9 মাৰ্চত যোৰহাটৰ হোলুংপাৰা গোহাঁইগাঁৱত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উন্মোচন কৰিব বীৰ লাচিত বৰফুকনৰ 150 ফুট উচ্চতাৰ সু উচ্চ প্ৰতিমূৰ্তি কিন্তু সংৰক্ষণৰ অভাৱত এতিয়া চীন মোকামেই নোহোৱা হ'ল শিৱসাগৰ হাঁহচৰাৰ ফুকটি আলিত অৱস্থিত বীৰ লাচিত বৰফুকনৰ জন্মস্থান সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা আন্দোলনৰ দিন ঘোষণা 12 আৰু 13 মাৰ্চত গণধৰ্ণাৰ কাৰ্যসূচী ৰূপায়ণ কৰাৰ সিদ্ধান্ত শৰণীয়া কছাৰীসকলক শীঘ্ৰে জনজাতি প্ৰমাণৰ দাবীত সাব্যস্ত কৰিছে এই প্ৰতিবাদ মৰিয়নীৰ চৈকতা চাহ বাগিচা শ্ৰমিকৰ উত্তাল প্ৰতিবাদ চাহ শ্ৰমিক বাগিচাৰ কলঘৰৰ সন্মুখতে শ্ৰমিকসকলে কৰিছে প্ৰতিবাদ বাগিচাখনৰ শ্ৰমিকৰ দৰমহা 3 মাহে বন্ধ কৰি ৰখা জালিংগা টি কোম্পানীৰ বিৰুদ্ধে শ্ৰমিকসকলে সাব্যস্ত কৰে প্ৰতিবাদ অসমৰ প্ৰথমবাৰৰ বাবে সংস্থাপিত হ'ল সৌৰ শক্তি চালিত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা জাকিৰত নখোলা মাধ্যমিক বিদ্যালয়ত NBIRT নামৰ বেচৰকাৰী সংস্থাই স্থাপন কৰিলে সৌৰ শক্তিৰ দ্বাৰা বৰষুণৰ পানীক বিশুদ্ধ পানীলৈ ৰূপান্তৰ কৰাৰ এই বিশেষ ব্যৱস্থা অসম চাহ মজদুৰ সংঘ আৰু চাহ কৰ্মচাৰী উদ্যোগত ৰাজেশ বাজাজ এণ্ড কোম্পানীৰ মালিকাধীন গোলাঘাটৰ উফা চাহ বাগিচাত এঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ উফা গৰঙা বাগিচাৰ কৰ্মচাৰীসকলৰ বহুকেইটা সমস্যা সমাধানৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ আজি আন্তৰ্জাতিক নাৰী দিৱস প্ৰতি বছৰে 8 মাৰ্চত পালন কৰা হয় আন্তৰ্জাতিক নাৰী দিৱস বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো নাৰী দিৱসৰ সৈতে সংগতি ৰাখি আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচী আন্তৰ্জাতিক নাৰী দিৱসৰ শুভেচ্ছা জনাইছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ লগত সংগতি ৰাখি আৰম্ভ কৰা হৈছে অসম নাৰী সবলীকৰণ দৌৰ 2024 ছাত্ৰ আৰু যুৱ কল্যাণ অসমে আয়োজন কৰিছে এই নাৰী সবলীকৰণ দৌৰ উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা আৰম্ভ হয় নাৰী সবলীকৰণ দৌৰ 2024 পৃথিৱী নামৰ NGOটোৰ উদ্যোগত নাৰী দিৱস পালন কৰা হৈছে এইবাৰ নাৰী দিৱসৰ উদ্দেশ্য হৈছে এজনে আনজনক উৎসাহিত কৰা সেই উপলক্ষে NGOটোৱে কাৰ ৰেলীৰ যোগেদি এই দিৱস পালন কৰিছে আন্তৰ্জাতিক নাৰী দিৱসত আন বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ হাজোৰ পৰ্বত্য তোলাতো নাৰী দিৱস পালন কৰা হৈছে ভাৰতীয় মজদুৰ সংঘ অসম প্ৰদেশৰ সৌজন্যত ভাৰতীয় ডাক বিভাগৰ কৰ্মচাৰী সংঘৰ সহযোগত নাৰী দিৱসৰ বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হৈছে
10 মার্চত প্রকাশ পাব অগপ প্রার্থী তালিকা বৰপেটাৰ ধুবুৰী সমষ্টিৰ প্রার্থী দিব অগপয় বৰপেটাৰ সৰসাত এবাৰ ফণীমোহন চৌধুৰী আৰু ধুবুৰীৰ প্রার্থীত পাব পাৰে জাভেদ ইসলামে রাজ্যজুৰি শিৱৰাত্ৰিৰ মহায়োজন দেৱাদিদেৱ মহাদেৱক আৰাধনা কৰিছে ভক্তগণে মনোবাঞ্ছা পূৰণৰ বাবে শিৱ মন্দিৰে মন্দিৰে ভক্তৰ লাগি নিচিনা ভিৰ মন্দিৰে মন্দিৰে আড়ম্বৰপূৰ্ণভাৱে চলিছে দেৱাদিদেৱ মহাদেৱক আৰাধনাৰ আয়োজন রাজ্যজুৰি মহাদেৱৰ আৰাধনাৰ ব্যাপক আয়োজন নগাঁৱৰ বেবেজিয়াৰ ভাস্কৰ্য শিল্পী মিন্টু হাজৰিকা সম্পূৰ্ণ খৰচেৰে নিৰ্মাণ কৰিছে মহাদেৱৰ এক সুন্দৰ প্ৰতিমূৰ্তি বিৰহ বেবেজিয়া অময়াপুৰী শিৱথানত স্থাপন কৰাৰ বাবে প্ৰায় 4 ফুট উচ্চতাৰ মূৰ্তিটো নিৰ্মাণ কৰিছে শিৱসাগৰৰ শিৱতলত 6 দিনীয়াকৈ অনুষ্ঠিত হয় শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা শিৱতলত পুৱা 4:30 বজাৰে পৰা ভক্তৰ লানি নিচিকা সোঁত মহাদেৱৰ আশীষ বিচাৰি বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্ত মহাশিৱৰাত্ৰি উপলক্ষে শ্ৰী শ্ৰী মহাভৈৰৱ মন্দিৰত পুৱাৰে পৰা ভক্তমান ৰাইজৰ ভিৰ দুদিনীয়া কাৰ্যসূচীৰে এইবাৰ মহাভৈৰৱ মন্দিৰৰ আয়োজন কৰা হৈছে মহাশিৱৰাত্ৰি নুমলীগড়ৰ ঐতিহাসিক বাবা থানতো মহা ধুমধামেৰে চলিছে শিৱৰাত্ৰি পূজা অৰ্চনা প্ৰত্যেক বছৰৰ দৰে বাবা থানত উলহ মালৰে উদযাপন কৰি অহা হৈছে মহাশিৱৰাত্ৰি পূজাৰ এই বাবা থানত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আগমন হয় বহু লোকৰ মহাশিৱৰাত্ৰি উপলক্ষে নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰতো পুৱাৰে পৰা ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তই মহামৃত্যুঞ্জয় মন্দিৰত পূজা অৰ্চনা কৰি আশীষ ললে মহাদেৱৰ উত্তৰ গুৱাহাটী মণিকেশ্বৰ দেৱালয়তো পালন কৰা হৈছে মহাশিৱৰাত্ৰি 7 দিনীয়াকৈ আয়োজন কৰা হৈছে পৰম শিৱ মন্দিৰত মহাশিৱৰাত্ৰিৰ লগত সংগতি ৰাখি লক্ষ্মী নাৰায়ণ মহাযজ্ঞৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নাজিৰাৰ অগ্নিনাথ শিৱ মন্দিৰতো দেখা গৈছে ভক্তৰ লানি নিচিকা ভিৰ ডিজিটেল শিৱ মন্দিৰ হিচাপে খ্যাত এই শিৱ মন্দিৰত পুৱাৰে পৰা মহাশিৱৰাত্ৰিৰ উপলক্ষে মহা আয়োজনেৰে চলিছে পূজা অৰ্চনা বাক্সাৰ চৰাইবাৰীত শিৱ পূজাৰ মহামেলা আৰম্ভ 6 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে শিৱ মেলা আৰু এই মহামেলাৰ প্ৰথমটো দিনতে অগণন ভক্তই শিৱ বাবাৰ শৰণত আগবঢ়ালে পূজা অৰ্চনা ঐতিহাসিক ৰুদ্ৰেশ্বৰ দেৱালয়টো আহোম ৰজা প্ৰমত্ত সিংহৰ দিনৰ পৰা মহাশিৱৰাত্ৰি পালন কৰি অহা হৈছে 4 প্ৰহাৰ পূজাৰ অন্তত ৰাতিপুৱা ভক্তপান ৰাইজৰ মাজত আমিষ নিৰামিষ ভোগ বিতৰণ কৰা হয় মূল মন্দিৰৰ লগতে এতিয়া গুহাৰ ভিতৰতো চলিছে পূজা অৰ্চনা মহাশিৱৰাত্ৰি উপলক্ষে তিনিচুকীয়াৰ ঐতিহ্যমণ্ডিত শিৱধামত বিভিন্ন ঠাইৰ পৰা অহা ভক্তৰ ভিৰ ঐতিহাসিক মন্দিৰটোত চলিছে পূজা অৰ্চনা বিশিষ্ট ফটো সাংবাদিক উৎপল দত্তৰ একক চিত্ৰ প্ৰদৰ্শনী অভিক্ষা আজিৰে পৰা আৰ্টিষ্ট গিল্ডত চিত্ৰশিল্পীগৰাকীৰ চিত্ৰসমূহ প্ৰদৰ্শনী কৰা হৈছে 10 মাৰ্চলৈ মুকলি থাকিব এই প্ৰদৰ্শনী 29 মাৰ্চত ছবিগৃহলৈ আহিব এখন নতুন অসমীয়া ছবি ইতি তোমাৰ পৰভেজ আলমত পৰিচালনাৰে মুক্তি পাব লগা এই চিনেমাখনত অভিনয় কৰিছে ডৰ্টি ভৰদ্বাজ অৰুণ নাথ ডক্টৰ আকাশী তৰা লিপিকা বৰামেথি আৰু অন্যান্য শিল্পীসকলে গুৱাহাটী মহানগৰীত পুনৰ বন্ধ কৰা ছোৱালীক নিৰ্যাতনৰ ঘটনা বৰজাৰ বিমানবন্দৰৰ কাষৰ ভাৰতীয় হিচাপে থকা ৰাজেশ কোঁৱৰৰ ঘৰত বন্ধ কৰা কিশোৰীৰ ওপৰত চলিছে অকথ্য নিৰ্যাতন পৰিয়ালটোৰ লগতে 12 বছৰীয়া বন্ধ কৰা কিশোৰীক দীৰ্ঘদিন ধৰি কোঁৱৰ দম্পতীয়ে চলাই আহিছিল শাৰীৰিক আৰু মানসিক নিৰ্যাতন বুধবাৰে নিশা 12 বছৰীয়া কিশোৰীগৰাকীক বেয়াকৈ প্ৰহাৰ কৰাত স্থানীয় ৰাইজে খবৰ দিয়া আৰক্ষীক ডেকাপাৰা গাঁৱৰ ৰাইজৰ অভিযোগৰ ভিত্তিত কিশোৰীগৰাকীক উদ্ধাৰ কৰি চি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে আজাৰ আৰক্ষীয়ে আটক কৰিছে ৰাজেশ কোঁৱৰক ৰাজেশ কোঁৱৰৰ প্ৰকৃত ঘৰ লক্ষীমপুৰৰ ঢকুৱাখানাত মুছলপুৰত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত একাংশ দৰ্শকৰ উদ্ভাণ্ডলি একাংশ উদ্ভাণ্ডলি কৰি ভাঙিলে 2 শতাধিক চকী আৰক্ষীয়ে চি আৰ পি এফে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি ত্ৰিপুৰাৰ ধৰ্মনগৰৰ চোৰাইবাৰী চেলটেক্স গেটৰ সমীপত ব্ৰাউন চুগাৰ আৰু ইয়াপা টেবলেটসহ এজনক গ্ৰেপ্তাৰ কৰা হৈছে চোৰাইবাৰী আৰক্ষীয়ে অভিযান চলাই ড্ৰাগছসহ ইছলামুদ্দিন নামৰ এজন লোকক গ্ৰেপ্তাৰ কৰিছে গ্ৰাহকক ৰেহাই মূল্যত দুচকীয়া বাহন যোগান ধৰাৰ নামত চানমাৰী আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা আশিষ হুছেইন আৰু আনোৱাৰ হুছেইন উষা টি ভি এছ শ্ব'ৰুমৰ কৰ্মচাৰী নহয় নাৰেংগী কলংপাৰস্থিত উষা টি ভি এছ শ্ব'ৰুমৰ কৰ্তৃপক্ষই স্পষ্ট কৰিছে এই কথা ভি ভি আই পি এস্কৰ্ট বাহনৰ দুৰ্ঘটনাৰ তদন্ত অৱশেষত দিছপুৰ আৰক্ষী জালত পৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ চালক দিছপুৰ আৰক্ষীয়ে আটক কৰিলে লেন্স নায়ক প্ৰকাশ শৰ্মা দেওবাৰে নিশা 6 মাইলত সংঘটিত হৈছিল দুৰ্ঘটনা ভি ভি আই পি এস্কৰ্ট বাহনৰ খুন্দাত নিহত হৈছিল এজন যুৱক ভি ভি আই পি এস্কৰ্ট বাহনৰ খুন্দাত ৰূপম জ্যোতি বৰা নামৰ এজন যুৱকৰ মৃত্যু আঁকোৱালি লৈছিল আৰু তাৰ পিছতে উত্তাল হৈ পৰিছিল পৰিৱেশ এস্কৰ্টৰ বলেৰ' বাহনে মহতিয়াই নিছিল ৰূপমৰ বাইকখন দুৰ্ঘটনা সংঘটিত কৰি বাহন সহচালকে পলায়ন কৰিছিল ঘটনাৰ দিনা যোৰহাটৰ পৰা গুৱাহাটীলৈ আহি আছিল ভি ভি আই পি কনভয়ৰ একেবাৰে শেষৰখন বাহনে চলাই আহিছিল প্ৰকাশ শৰ্মাই বৰজাৰৰ ই কম টাৱাৰত পুনৰ ভুৱা পৰীক্ষাৰ্থী আটক উত্তৰ প্ৰদেশৰ 2 যুৱকে ভুৱা তথ্য বনাই এছ এছ চি পৰীক্ষাত বহিবলৈ আহিছিল অসমৰ ঠিকনা দি আধাৰ কাৰ্ড ভুৱাকৈ বনাই
বৰজাৰত পৰীক্ষাত বহিবলৈ আহিছিল এই দুজন যুৱকে আৰু পৰীক্ষা কেন্দ্ৰতে আন পৰীক্ষাৰ্থীৰ লোক দুজনৰ ওপৰত সন্দেহ হোৱা তথ্য পৰীক্ষা চাওতে ধৰা পৰিল যুৱক দুজন পৰীক্ষাৰ্থীসকলে দুজন লোকক ধৰি গটাই দিয়ে আৰক্ষীক ফুটখুৰৰ বিৰুদ্ধে কঠোৰ হুজাইৰ এ এছ পি পল্লৱ তামুলি সুভাষ দেৱনাথ আৰু সুপন দেৱনাথ নামৰ দুটা খুটখুৰক গ্ৰেপ্তাৰ কৰিছে দুই খুটখুৰে মীৰা দাস নামৰ এগৰাকী মহিলাৰ ঘৰ মাটি দখল কৰিছিল ফলত ৰুগীয়া স্বামীক লৈ ৰাজপথত দুৰ্বিষহ দিন পাৰ কৰিবলগীয়া হৈছিল উপায়ন্ত হৈ আৰক্ষী কাষ চাপিছিল মীৰা দাস নামৰ দুৰ্ভগীয়া মহিলাগৰাকীয়ে এজাহাৰ দাখিলৰ পিছতো এ এছ পি পল্লৱ তামুলীয়ে দুই খুটখুৰক গ্ৰেপ্তাৰ কৰি মীৰা দাস নামৰ মহিলাগৰাকীক চমজাই দিয়ে ঘৰ মাটি বিলাসীপাৰা অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশ আদালতৰ ঐতিহাসিক ৰায়দান সুদীৰ্ঘ ন বছৰৰ পিছত ন্যায় পালে হত্যা বলি হোৱা ফৰিদা খাতুনৰ পৰিয়ালে হত্যাকাৰী স্বামীসহ তিনিজনক আঠ আৰু দহ বছৰৰ সশস্ত্ৰ কাৰাদণ্ড দিয়ে আদালতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনক লৈ এতিয়া ব্যস্ত অসমৰ মন্ত্ৰী বিধায়ক সন্মানীয় প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনৰ প্ৰাক মুহূৰ্তত বৃহস্পতিবাৰে বোকাখাটৰ জিলা ক্ৰীড়া সংস্থা খেলপথাৰত এক লাখ বন্তি প্ৰজ্বলন কৰি আদৰণি জনোৱাৰ ব্যৱস্থা কৰিছে বোকাখাটবাসীয়ে ইতিমধ্যে বোকাখাট জিলা ক্ৰীড়া সংস্থাৰ খেলপথাৰত উপস্থিত হৈ বন্তি প্ৰজ্বলনৰ তদাৰক কৰিছে কেবিনেট মন্ত্ৰী অতুল বৰা পীয়ুষ হাজৰিকা চন্দ্ৰমোহন পাটোৱাৰী এই ব্যৱস্থাৰ মাজতে বোকাখাটৰ ৰাজহুৱা খেলপথাৰত পুৰীৰ জুতি ল'লে তিনি মন্ত্ৰীয়ে ডুমডুমাত চাৰিটাকৈ উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰে সাংসদ প্ৰদান বৰুৱাই প্ৰায় 7 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া আধাৰশিলা অনুষ্ঠানত বিধায়ক ৰূপেশ গোৱেলাসহ বহু বিশিষ্ট ব্যক্তিয়ে কৰিছে অংশগ্ৰহণ আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক বৰ্জনৰ আহ্বান সদৌ অসম আদিবাসী ছাত্ৰ সন্থা চমুকৈ আছাৰ আগন্তুক নিৰ্বাচনৰ বাবে আদিবাসী জনগোষ্ঠীৰ লোকক গুৰুত্ব প্ৰদান নকৰি বিজেপিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰাত ক্ষোভ প্ৰকাশ কৰে সংগঠনটোৱে আনহাতে বিজেপি চৰকাৰৰ প্ৰতিশ্ৰুতিৰ পিছতো অসমৰ আদিবাসীসকলে লাভ কৰা নাই জনজাতিৰ মৰ্যাদা লগতে চলিত চৰকাৰখনে আদিবাসীসকলৰ এনে বিভিন্ন সমস্যা সমাধানৰ ক্ষেত্ৰত গুৰুত্ব নিদিয়াৰ অভিযোগ সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ দুদিনীয়া সূচীৰে আজি অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিয়লি কাজিৰঙাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী প্ৰধানমন্ত্ৰীৰ আগমনক লৈ কাজিৰঙাত কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা এন এছ ডি কমাণ্ডকে ধৰি কেইবাটাও নিৰাপত্তা সংস্থা এতিয়া গিজ গিজাই আছে কাজিৰঙাত ৰাজহুৱা মঞ্চত পুনৰ অশ্লীল শব্দ প্ৰকাশ কৰি কাৰ বিৰোধিতা কৰে জুবিন গাৰ্গে আনকি কা বলবৎ কৰিলে ভোট নিদিবলৈ ৰাজ্যক জনাইছে আহ্বান ডিজিপিক প্ৰত্যাহ্বান জনাই জুবিন গাৰ্গে কয় যে আনক গ্ৰেপ্তাৰ কৰিব পাৰিলে ডিজিপিয়ে তেওঁক কিন্তু একো কৰিব নোৱাৰে কা সন্দৰ্ভত মন্তব্য নকৰিবলৈ জুবিনক আহ্বান মন্ত্ৰী ৰঞ্জিত দাসৰ কা বলবৎ কৰাসকলক ভোটদানৰ পৰা বিৰত থাকিবলৈ জুবিনে আহ্বান জনোৱাৰ আহ্বানকো সমালোচনা মন্ত্ৰীজনৰ প্ৰয়োজনত সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হবলৈ আহ্বান জনালে মন্ত্ৰী ৰঞ্জিত দাসে জুবিন গাৰ্গে মুছলপুৰৰ এক সাংস্কৃতিক সন্ধ্যাৰ মঞ্চৰ পৰা কা বিৰোধী মন্তব্য কৰাক লৈ প্ৰতিক্ৰিয়া আয়োজক কমিটিয়ে প্ৰধানমন্ত্ৰী মোদী অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ ডিজিপিক লৈ কৰা অশোভনীয় মন্তব্য এগৰাকী সংগীত শিল্পীৰ পৰা আশা কৰিব নোৱাৰি বুলি মন্তব্য কৰা আয়োজক কমিটিয়ে উল্লেখযোগ্য যে কা নামানো স্থিতি নলওঁ বুলি মন্তব্য কৰিছিল জুবিন গাৰ্গে মুছলপুৰৰ মনসা পূজা সোণালী জয়ন্তীত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান এটাৰ পিছত আন এটা গীতেৰে হাজাৰ হাজাৰ দৰ্শকক মহিলে হাৰ্ট থ্ৰ'ব জুবিন গাৰ্গে টিকেট লাভৰ পিছতে দিল্লীৰ চিকিৎসালয়ৰ পৰা গৃহমুখী সাংসদ তপন কুমাৰ গগৈ বৃহস্পতিবাৰে সাংসদগৰাকীক ডিব্ৰুগড় বিমানবন্দৰৰ বিপুল আদৰণি জনাই দলীয় কৰ্মসকলে তামোলপুৰৰ জিলা এ এম এছুৰ সহযোগত তামোলপুৰ জিলা সদৰস্থৰ ঘাগ্ৰাকছৰ লেহুবড়ো খেলপথাৰৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ এ বি এম এছুৰ উদ্যোগত আৰু তামোলপুৰ জিলা সমিতিৰ সহযোগত কেইবাটাও দাবীৰ সমৰ্থনত সাব্যস্ত কৰিছে প্ৰতিবাদ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড় লোকসভা প্ৰাৰ্থী হিচাপে প্ৰক্ষেপৰ পাছতে ডিব্ৰুগড়ত কংগ্ৰেছৰ খহনীয়া ডিব্ৰুগড়ত কংগ্ৰেছৰ দখলত থকা একমাত্ৰ ৱাৰ্ড ডিব্ৰুগড় পৌৰ নিগমৰ অধীৰ 10 নং ৱাৰ্ডৰ 128জন কংগ্ৰেছ কৰ্মীয়ে বিজেপিত কৰিছে যোগদান দৰং বিজেপি কাৰ্যালয়ত বিভিন্ন দল সংগঠনৰ কেইবা শতাধিক লোকৰ বিজেপিত যোগদান কংগ্ৰেছ দলৰ লগতে বিভিন্ন দল সংগঠন আৰু বিষয়ববীয়াই যোগদান কৰে বিজেপিত দুধনৈৰ ৰাজহুৱা খেলপথাৰত অসম চৰকাৰৰ বিকাশ যাত্ৰা কাৰ্যসূচী অনুষ্ঠিত হয় গোৱালপাৰা জিলাৰ মুঠ 718 কোটি টকাৰ মুঠ 99টা প্ৰকল্পৰ আধাৰশিলা স্থাপন আৰু শুভ উদ্বোধন কৰে মন্ত্ৰী নন্দিতা গাৰ্লুছাই গোৱালপাৰা জিলাৰ বৰজাৰা নদীয়াপাৰ অঞ্চলত জণ্ডিছ সদৃশ বেমাৰত এগৰাকী মহিলাৰ মৃত্যু ঘিলাজাৰীত মৃত্যু হোৱা মহিলাগৰাকীৰ নাম হৈছে ৰিমচুৰাফা গাঁওখনত বিগত 3 মাহত এতিয়ালৈকে জণ্ডিছ সদৃশ বেমাৰত আক্ৰান্ত হৈ 15জন লোকৰ মৃত্যু হৈছে ইতিমধ্যে গাঁওখনত উপস্থিত হৈছে স্বাস্থ্য বিভাগৰ দল
রঙিয়া হাসান টুকত বরলিয়া নৈর ভয়াবহ খহনিয়া প্রবল গড়া খহনীয়তার কেবাটাও পরিয়ালর গৃহ জাহ গৈছে নৈর বুকুত। আঠ মাহ পূর্বে হঠাৎ অহা বরলিয়া নৈর বানত জাহ গৈছে কেবাটাও পরিয়ালর বাসগৃহ, এতিয়া আতঙ্কিত হয়ে পড়েছে গাঁওবাসী। উত্তর গুৱাহাটীৰ ৰজাদুৱাৰ ঐতিহাসিক চন্দ্ৰভাৰতী পাহাৰত অঘটন। নৈৰ পাৰত অবৈধভাৱে নিৰ্মাণ কৰা গাৰ্ডৱাল খহি পৰিছে। কবি চন্দ্ৰভাৰতীয়ে কাব্য চৰ্চা কৰা চন্দ্ৰভাৰতী পাহাৰত ৰোহিত আগৰৱালা নামৰ এজন লোকে চলাইছিল নিৰ্মাণ কাৰ্য। জাগুণত জলজীৱন আঁচনি স্থাপনত অনিয়ম। জাগুণৰ লাকলা পথাৰ গাঁৱত বৰ্তমান নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠা পানী যোগান আঁচনিক লৈ প্ৰতিবাদ টুকুপথাৰবাসীৰ। প্ৰতিবাদকাৰী মতে লাকলা পথাৰৰ পৰিৱৰ্তে আঁচনি টুকুপথাৰ অৰ্থাৎ টিংকুপানী চেমা গাঁৱতহে স্থাপন কৰিব লাগিছিল। বঙাইগাঁও জিলাৰ বৈতামাৰীৰ ধনতোলা বজাৰত ভয়ংকৰ অগ্নিকাণ্ড। নিশা সংঘটিত বিধ্বংসী অগ্নিকাণ্ডত পূজাৰ সামগ্ৰীৰ এখন দোকান সম্পূৰ্ণৰূপে জাহ যায়। স্থানীয় ৰাইজে বহু চেষ্টাৰ অন্তত নিৰ্বাপন কৰে জুই। নুমলীগড় মৰঙীৰ ৰংবং গাঁৱৰ এখন বাগিচাত উদ্ধাৰ হৈছে এটা মৃত নাহৰ পুতুকী। স্থানীয় ৰাইজে প্ৰাপ্তবয়স্ক নাহৰ পুতুকীটোৰ মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক। ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। তিনিচুকীয়াত বাঘৰ আক্ৰমণত আহত হৈছে এগৰাকী মহিলা। বিগত দুটা মাহৰ পৰা এটা বাঘে সন্ত্ৰাস চলাই আহিছে নলনি চাহ বাগিচাত। বৃহস্পতিবাৰে খৰি আনিবলৈ যোৱা এগৰাকী মহিলাক আক্ৰমণ কৰে বাঘে। বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত মহিলাগৰাকীক কালাপতি তাছাক AMCHত প্ৰেৰণ কৰা হৈছে। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত অঘটন। পুনৰ পৰ্যটকৰ বাহনলৈ গড়ে লৈছে চোচা। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰীৰ ৰেঞ্জত বুধবাৰে সংঘটিত হৈছে এই ঘটনাটো। পৰ্যটকৰ এটা দলে জীপ ছাফাৰী কৰি থকাৰ সময়তে গড়টোৱে চোচা লয় বাহনখনলৈ। গহপুৰৰ অন্যতম শক্তিপীঠ কল্যাণী দেৱালয়ত উপস্থিত মন্ত্ৰী অশোক সিংহাল। ঐতিহাসিক দেৱালয়খনত উপস্থিত হৈ মাৰ শ্ৰী চৰণত সেৱা জনায় মন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হোৱাৰ কামনাৰে মা কল্যাণী মন্দিৰত আশীষ লয় মন্ত্ৰী অশোক সিংহালে। রঙিয়াত কামরূপ জেলা যুব কংগ্রেসের উদ্যোগত মহিলা সবলীকরণক লৈ অনুষ্ঠিত করে ব্যতিক্রমী অনুষ্ঠান। বিভিন্ন কর্মর লগত জড়িত মহিলাসকলের মাজত আয়োজন করা হয় মেহেন্দি প্রতিযোগিতা। এই প্রতিযোগিতাত শ্রেষ্ঠ হওয়াসকলক পুরস্কৃত করে যুব কংগ্রেসের বিষয়ববীসকলে। ঢেকিয়াজুলি পৌরসভার চরম দায়িত্বহীনতা। ঢেকিয়াজুলি নগরের মাছমজিয়াত 9 নং ওয়ার্ডর তামুলি রোডত বিহু ভবনের সন্মুখতে এসপ্তাহ ধরে উন্মুক্ত অবস্থাত আছে এটা ড্রেইন। উন্মুক্ত নলাটোৰে পক্ষী ঢাকনি উঠাই আৱৰ্জনাবোৰ খান্দি উলিয়াইছিল যদিও নলাবোৰ ভালকৈ চাফা নকৰাৰ অভিযোগ কৰিছে স্থানীয় ব্যৱসায়ীসকলে। কলিয়াবৰত সমগ্ৰ শিক্ষা অসমৰ অধীনত ৰাইজৰ উৎসৱ উদযাপন। কলিয়াবৰত শিক্ষাখণ্ডৰ অন্তৰ্গত উত্তৰ পশ্চিম পূবথৰীয়া মণ্ডল সমল কেন্দ্ৰৰ অধীনত গৰৈমাৰী বালিকা প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত ৰাইজৰ উৎসৱত 10খনকৈ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কৰিছে অংশগ্ৰহণ। ওদালগুৰি জিলাৰ সাপেখাইটিত এটা কলগছৰ পৰা বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰিব পৰা গ্ৰাম্য জৈৱ সম্পদ কেন্দ্ৰ মুকলি কৰা হৈছে। এই কেন্দ্ৰটো আনুষ্ঠানিকভাৱে মুকলি কৰে বিটি আৰু উপ মুখ্য কাৰ্যবাহী সদস্য তথা ওদালগুৰি সমষ্টিৰ বিধায়ক গোবিন্দ বসুমতাৰীয়ে। নেহৰু যুৱ কেন্দ্ৰৰ উদ্যোগত আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা স্নাতক মহাবিদ্যালয়ৰ সহযোগত মহাবিদ্যালয় প্ৰাংগণত ডিষ্ট্ৰিক্ট লেভেল নেইবাৰহুড ইউথ পাৰ্লিয়ামেণ্ট কাৰ্যসূচী অনুষ্ঠিত হয়। অতিৰিক্ত জিলা আয়ুক্ত সৰফৰাজ হকে মন্ত্ৰী প্ৰজ্বলনেৰে আৰম্ভণি কৰে অনুষ্ঠানটো। বাইহাটা চাৰিআলিৰ এখন ব্যতিক্ৰমী শিৱৰাত্রি পূজা। কৌলা আঠাৰা গাঁৱৰ শিৱনলীয়া থানখনত শিৱৰাত্রিৰ দিনা প্ৰথমখন নৈবদ্য আগবঢ়ায় মুছলমান সম্প্ৰদায়ৰ লোকে। এনেদৰে বছৰ বছৰ ধৰি চলি আহিছে এই পৰম্পৰা। কোকৰাঝাৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ফুটবল কোচৰ প্ৰশিক্ষণ। কোকৰাঝাৰ জিলা ক্ৰীড়া সংস্থাৰ সহযোগত আৰু অসম ফুটবল সংস্থাৰ উদ্যোগত 25 ফেব্ৰুৱাৰীৰ পৰা 6 মাৰ্চলৈ চলি থকা 10দিনীয়া এছিয়ান ফুটবল কনফাৰেঞ্চনৰ ডিপ্লমা পাঠ্যক্ৰম 6 মাৰ্চত সামৰণি পৰে। ডিব্ৰুগড় বিমানবন্দৰত আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ লাভলীনা বৰগোহাঁই। শুক্ৰবাৰে ডিব্ৰুগড় লেডিজ ফিটনেছ চেণ্টাৰৰ উদ্যোগত আন্তৰ্জাতিক নাৰী দিৱসৰ উপলক্ষে আয়োজন কৰা সদৌ অসম ভিত্তিক প্ৰাইজমণি মাৰাথন প্ৰতিযোগিতাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি অলিম্পিক ব্ৰজৰ পদকপ্ৰাপ্ত লাভলীনা বৰগোহাঁই উৎসাহ জনায়। অসম চলচ্চিত্ৰ বিত্ত উন্নয়ন নিগমৰ উদ্যোগত পাঞ্জাবাৰীস্থিত আইডো ছবিগৃহত চলচ্চিত্ৰ নিৰ্মাণ শীৰ্ষক এক অন্তৰ্গ অনুষ্ঠান আয়োজন হয়। এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে বলিউডৰ মোহময় অভিনেত্ৰী ৰাকুলপ্ৰীত সিং আৰু প্ৰযোজক অভিনেতা তথা উদ্যোগী জেকি ভাগনানী। আৰু সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ।